Namaskar, my Priyanka Swagatam Jonaisu amare bishek onusthanar majoloi Atmanirbhar Assam. Bishekoi corona hongkromono homoyot dekhor orthoniti aru graimya orthoniti jotheshto khyatigrosto hoise. Gotike ene hongkotor homoyot onyotom kormopontha hobo pare jarsi goru palon aru dugdho utpadon. Aji ami kotha patim ei sandarbot. Aji amar logot ase bishishto otithi Dr. Manoj Kumar Goswami aru Dev Kumar Barman ami teolokor hoite kotha patim. Ami aji amar ei bishoy sandarbot alochona korim kintu tar agote agborhaisu ek bishek protibedon. Corona সংক্রমণ আৰু লকডাউনে বিপৰ্যস্ত কৰিছে ৰাজ্যৰ অৰ্থনীতি বিশেষকৈ গ্ৰাম্য অৰ্থনীতি অধিক ক্ষতিগ্ৰস্ত হৈছে বিগত কিছু সময়ত এনে সংকটকালত আত্মনিৰ্ভৰ হোৱাৰ অন্যতম কৰ্মপন্থা হ'ব পাৰে গাখীৰ উৎপাদন আমাৰ ৰাজ্যখনত প্ৰচুৰ সম্ভাৱনা আছে দুগ্ধ উৎপাদন কৰি স্বনিৰ্ভৰশীল হোৱাৰ লগতে আনকো দিব পাৰিব সংস্থাপন এনেদৰেই দুগ্ধ উৎপাদন কৰি আত্মনিৰ্ভৰ অসমৰ উজ্জ্বল নিদৰ্শন দাঙি ধৰিছে একদম পলিয়ে ঘৰতে উন্নত প্ৰজাতিৰ গাই পুহি দুগ্ধ উৎপাদনেৰে পৰিয়ালটো সুন্দৰভাৱে পোহপাল দিছে ভুবেশ্বৰ কলিতা আৰু সবিতা কলিতা তিনিজনী গাইৰ পৰা দৈনিক ৩০-৩৫ লিটাৰ গাখীৰ উৎপাদন কৰে পৰিয়ালটোৱে মাহিলী আয় কৰে প্ৰায় ৩৫,০০০ টকা মোৰ তিনিজনী খিৰতি গাই আছে দুজনী হল হস্টেন টাইপ আৰু এজনী হল জাৰ্চি তিনিজনী গাই গৰুৰ পৰা মই প্ৰতিদিনে ৩০-৩৫ লিটাৰ গাখীৰ পাওঁ আৰু মোৰ মাহেকত মোটামুটি ৩০-৩৫,০০০ টকা ইনকাম হয় দুগ্ধ উৎপাদনত স্বামী হুমেশ্বৰ কলিতাক সহায় কৰে পত্নী সবিতা তিনিজনী গাইৰে সুন্দৰকৈ চলি থকা সবিতাই আনকো দুগ্ধ উৎপাদনেৰে আত্মনিৰ্ভৰ হ'বলৈ জনালে আহ্বান ভাল ব্যৱহাৰ বহুত ভাল দুগ্ধ উৎপাদনৰ আছে প্ৰচুৰ সম্ভাৱনা এতিয়াও আমাৰ ৰাজ্যখন দুগ্ধ উৎপাদনত হোৱা নাই স্বাৱলম্বী বহিৰাজ্যত উৎপাদিত গাখীৰেহে চাহিদা পূৰণ কৰিছে ৰাজ্যখনৰ এনে এক প্ৰেক্ষাপটত ভূমেশ্বৰ কবিতা কলিতাৰ আদৰ্শৰে দুগ্ধ উৎপাদন কৰি শক্তিশালী কৰিব পাৰি আমাৰ গ্ৰাম্য অৰ্থনীতি গঢ়ি তুলিব পাৰি আত্মনিৰ্ভৰ অসম আমি এখন প্ৰতিবেদন দেখিলো আৰু আমি দেখা পালো এজন লোকে কেনেদৰে জাৰ্চি গৰু পালন কৰিছে আৰু লগতে দুগ্ধ উৎপাদন কৰি তেওঁ স্বাৱলম্বী হ'বলৈ যত্ন কৰিছে বা আনকো স্বাৱলম্বী তেওঁ আনকো আত্মনিৰ্ভৰ হ'বলৈ তেওঁ এটা প্ৰচেষ্টা হাতত লৈছে গতিকে আজি আমাৰ বিষয় হৈছে আমি এই বিষয়টো সন্দৰ্ভত আমি আলোচনা কৰিম যে কেনেকৈ আমি জাৰ্চি গৰু পালন কৰি বা দুগ্ধ উৎপাদন কৰি আমি নিজে স্বাৱলম্বী হ'ব পাৰো আৰু আনকো আমি উপাৰ্জন দিব পাৰো আজি আমাৰ লগত আছে বিশিষ্ট অতিথি আমি ইতিমধ্যে আপোনালোকক কৈছিলো আজি আমাৰ লগত আছে ডক্টৰ মনোজ কুমাৰ গোস্বামী পশু চিকিৎসা বিষয়া তথা কাৰ্যবাহী প্ৰবন্ধক অসম ৰাজ্যিক পশুধন উন্নয়ন অভিকৰণ আৰু আছে এন্টাৰপ্ৰেনৰ মটিভেটৰ দেৱ কুমাৰ বৰ্মন আমি তেওঁলোকৰ সৈতে আপোনালোকৰ লগত কথা পাতিম আলোচনালৈ আগবাঢ়িম কিন্তু আলোচনা কৰাৰ আগতে মই এটা কথা ক'ব বিচাৰিছো যে এই সন্দৰ্ভত যদি আপোনালোকৰ প্ৰশ্ন আছে কিবা সমস্যা আছে আৰু আপোনালোকে যদি গোপালন কৰি আছে গতিকে কিবা যদি সমস্যাটো ভুগিছে তেনেহলে আমাৰ ফোন লাইন খোলা আছে আপোনালোকৰ সমস্যাসমূহ পোনপটীয়াকৈ সমাধান লাভ কৰিব পাৰিব স্বাগতম জনাইছো আপোনালোকক আজি আমাৰ বিষয় হৈছে জাৰ্চি গৰু পালন আৰু দুগ্ধ উৎপাদন গতিকে এজন লোকে যেতিয়া এটা জাৰ্চি গৰু পালন কৰিবলৈ বা কাৰোবাৰ যদি আছেও গৰু বিজ্ঞানসন্মতভাৱে আগবাঢ়িবলৈ প্ৰথমতে কেনেকৈ আৰম্ভণি কৰিব লাগিব মই ডক্টৰ মনোজ কুমাৰ গোস্বামী চলাই আহিছো আমাৰ অসমীয়া সংস্কৃতিটো কৃষি প্ৰধান সংস্কৃতি আৰু এই অসমীয়া সংস্কৃতিত গৰু পালনটো একেবাৰে আমাৰ গাতে লাগি লগত লাগি থৈ গৈছে যাৰ আমি প্ৰমাণ আমাৰ বিহু কত নকৰে আমাৰ বিহু গৰু বিহু পালন কৰোঁ আৰু এটা কথা আছে যে মানে যাৰ নাই গৰু সি সবাতকৈ সৰু কিন্তু এতিয়া আমাৰ উদ্দেশ্যটো বেলেগ ফাললৈকে যাবলৈ আমি সদায় সেই আগৰ যিটো সিস্টেম আছিলে এই গৰুটো যাতে আমি উপাৰ্জন কৰিব পাৰো আমি নিজে সেই গাই গৰুৰ গাখীৰৰ পৰা আত্মনিৰ্ভৰশীল হ'ব পাৰো হেতু ব্যৱস্থাৰ কাৰণে আমাৰ এই অনুষ্ঠান হয়তো পাতা হৈছে সক গাখীৰৰ ক্ষেত্ৰত আমাৰ যদি আমি চাই তেতিয়া হলে ভাৰতবৰ্ষত এজন মানুহে পায় গাখীৰ অল ইন্ডিয়া এভাৰেজ যদি পাব লগা হয় 280 গ্রাম পাব লাগে আমি অসমত পাই আছো 78 গ্রামস এজন মানুহে জন্মৰি এটো সমীক্ষা হল 2019 গতিকে আমাৰ গ্যাপ বহুত আছে এই গ্যাপ ফুলফিল কৰিবৰ কাৰণে আমি এই লাইনত কাম কৰিব লাগিব আৰু যদি আপুনি যেনেকৈ কৈছে কি কাম আৰম্ভ কৰিব প্ৰথমতে লাগিব নিজৰ মানসিকতা যে কাৰণ গাই গৰুটো এনেকটা বস্তু মই সদায় কওঁ যে মোৰ 28 বছৰ চাকৰি এক্সপেৰিয়েন্স মই তেও ফিল্ডতে কাম কৰি আছো যে গাই গৰুটোৰ পালনৰ ক্ষেত্ৰত যদি আপোনাৰ মানসিকতাটো এটো এখন গাড়ী মটৰৰ ব্যৱসায় নহয় কাৰণ গাড়ী কিবা এটা পাঁচ এটা বেয়া হ'ল আপুনি লগে লগে ভাল কৰি দিব পাৰে তাৰ কাৰণে আমাৰ নিজৰ প্ৰথম মানসিকতা লাগিব যে মই গুৰুৰ লগত কাম কৰিব পাৰিম আমাৰ প্ৰতিপালনৰ কথা আছে বহুত কথা আছে তাৰ ইনকাম আমি যদি ভালকে প্ৰতিপালন দিব পাৰো তেতিয়াহে কাম আমি হেৰি কৰিব পাৰিম ইনকাম পাব পাৰিম দুই নম্বৰ কথা হল কি তা প্ৰশিক্ষণ লাগিব প্ৰশিক্ষণ মানে এনেকুৱা নহয় যে সৰকাৰি আমি প্ৰশিক্ষণ লৈ নহয় আমি হস্পিটালত গৈ আমি ডক্টৰজনৰ পৰা প্ৰশিক্ষণ ল'ব পাৰো বা বেলেগ এখন ফাৰ্ম দেখা পাইও আমি সুন্দৰ সুন্দৰ ফাৰ্ম ডেভেলপ হৈছে আজিকালি আপুনি পাঁচশালা চাওক ওচৰতে আমাৰ একদম অসমীয়া মানুহৰ ফাৰ্ম আছে যদি সেই ফাৰ্মখিনি আমি চাই আহিও আমি তেনেকৈ আৰম্ভ কৰিব পাৰো আৰু তাৰ কাৰণে প্ৰথমতে আমাক লাগিব ঠাই নিৰ্বাচন ঠাইটো লাগিব ওখ ৰোড ঘাই ঠাই হ'ব লাগিব যত সদায় আমি জানো যে ৰোড পৰিলে তেতিয়া হলে তাত বেমাৰ আজাৰটো নাথাকে শুকান হ'ব লাগিব ওখ হ'ব লাগিব আৰু তাত ওয়েল কমিউনিকেটেড হ'ব লাগিব কাৰণ গাখীৰ আনিব লাগিব দানা আহিব গৰি এই বস্তুটো কমিউনিকেট ভাল হ'ব লাগিব গতিকে আৰু আপোনাৰ গাখী গোপালনৰ লগত গৰুৰ জড়িত হৈ আছে ঘাহৰটো গতিকে নিজৰ এখন ঘাহৰ কাৰণে এখন ঠাই লাগিব যত আমি ঘাহ পালন কৰিব ঘাহ আমি উৎপাদন কৰিব পাৰো যত গৰুক খুৱাব পাৰো আৰু তাৰ লগত গোহালিটো পৰিচালনা পৰিষ্কাৰ হ'ব লাগিব সাবচিকুণ হ'ব লাগিব গতিকে এই গোটেই বস্তুটো লগ হৈ আমি আৰম্ভ কৰিব লাগিব নিজৰ গোহালিটো আৰম্ভ তাৰ কাৰণে লাগিব আমাৰ গৰুজনী নিৰ্বাচন কৰিব লাগিব গতিকে গৰু নিৰ্বাচনৰ কাৰণে আপুনি যদি চাই যে গাইজনী আপোনাৰ নিৰ্বাচন কৰাৰ সময়ত এজন অভিজ্ঞ পশু চিকিৎসকৰ লগত বা পশু পালকৰ লগত আলোচনা কৰি আমি গাইজনী সিলেক্ট কৰিব লাগে গতিকে এই ব্যৱস্থাটো হ'লেহে আমি আমাৰ আগবাঢ়িব পাৰিম এখিনি আৰম্ভণিখিনি গতিকে এতিয়া আমি দেখা পাও যে প্ৰতিঘৰ গাঁৱত গাঁৱৰ ঘৰত এটা গৰু থাকে গোহালি এটা থাকে গতিকে সেই যিজনী গৰু গাঁৱে গাঁৱে পালন কৰে সেই যদি সেই গৰুজনীকে যদি এনেকুৱা কিবা কৃত্ৰিম উপায় আছে বিজ্ঞানসন্মতভাৱে আগবাঢ়িবলৈ যে জাৰ্চি গৰু বা তেওঁৰ গাই যিটো সন্তান গো পোৱালি যিটো হেতুক যদি জাৰ্চি গৰু ৰূপ দিব পাৰা যায় নেকি মানে হে যিটো আমাৰ থলুৱা গৰুটোকে থলুৱা গৰুজনীকে হয় আপুনি এইটো কথা কৈছে যে নিজৰ ঘৰতে আমি নিজৰ জাৰ্চি জনী পাব পাৰো নেকি এইটো কি জাদু আছে আমাৰ সেই জাদুটো আমাৰ লগত আছে 1968 চনৰ পৰা আমাৰ এই প্ৰগ্ৰামটো চলিছে গৱৰ্ণমেণ্ট অফ আসামৰ মানে প্ৰতি ঘৰ এতিয়া যাৰ ঘৰত গৰু আছে তেওঁলোকে পাৰে তেওঁলোকে নিজে গৰু আমাৰ নিজৰ যিটো আৰু হেতুই আমি কবৰ কাৰণে আমি জানি সুখী হ'ব যে এতিয়া লৈকে আমাৰ আমি এই বছৰত আটাইতকে আমি বেছি উৎপাদন কৰিব পাইছো আমাৰ 4 লাখ পাৰ হৈ গৈছে আমাৰ আৰু যেটো কিন্তু আসত আপুনি আমাৰ যেটো হেৰি আছে আমাৰ যেটো এই যোৱা বছৰ আমাৰ যেটো পিয়ল হৈ গল পশুপালন পিয়ল হৈ গল 1 crore 9 lakhs আমাৰ গৰু আছে 1 crore 9 lakhs গৰুৰ ভিতৰত আপুনি যদি চাব যায় তেতিয়ালে 38 lakhs 70815 টা আমাৰ breedable animal আছে তাৰমানে আমাৰ যেটো গৰুৰ পৰা আমি পোৱালি পাব পাৰো তাক বেজি দি পোৱালি উৎপাদন কৰিব পাৰো এইটো কভাৰেজ কৰিবৰ কাৰণে আপুনি আমাৰ যেটো সিস্টেম এটো 1968 ৰ পৰা আৰম্ভ হ'ল আমাৰ ইয়াতে লিকুইড নাইট্ৰজেনৰ পৰা লিকুইড সিমেনৰ পৰা আৰম্ভ হ'ল তাৰ পাছত আৰম্ভ হ'ল আপোনাৰ যেতিয়া 1970 চনৰ পৰা যেতিয়া আমাৰ আপোনাৰ হোয়াইট বিপ্লৱ যেতিয়া আৰম্ভ হ'ল শ্বেত বিপ্লৱ যেতিয়া আৰম্ভ হ'ল তাৰ প্ৰভাৱ আমাৰ ইয়াতে পৰিলে কিন্তু আমাৰ ইয়াত বৰ্তমান ক্ষেত্ৰটো আমাৰ কেনেকুৱা হৈছে যে আমাৰ যেটো ভিসিআই নৰ্মছ আছে ভেটেৰিনাৰী কাউন্সিল অফ ইন্ডিয়া যেটো নৰ্মছ আছে সেই নৰ্মছ মতে এজন পশু চিকিৎসক থাকিব লাগে মিনিমাম 5000 এনিমেলৰ ওপৰত এতিয়া তো কৈছে যে ব্ৰিডেবল কেটল আমি যদি এআই কৰিব লাগে আৰ্টিফিশিয়াল ইনসেমিনেচন পাব লাগে তেতিয়া হলে 1000 ত এজন আমাৰ কৃত্ৰিম প্ৰজনন কৰিব পৰা আমাৰ এজন হেল এআইটি লাগে টেকনিশিয়ান লাগে কিন্তু অসমত আমাৰ আছে এতিয়া লৈকে 25000 এটা 25000 এনিমেলৰ ঠাইত এজন ডক্টৰ আছে গতি এই কভাৰেজখিনি আমি এতিয়া 10% আমি কভাৰেজ কৰিব পাইছো অসমত এই 10% টো আমি 5 আমাৰ টাৰ্গেট এনেকুৱা যে 5 বছৰৰ ভিতৰত আমি এটো 50% লৈকে কভাৰেজ কৰিব পাৰিম আৰু এটো কৰিবৰ কাৰণে আমাৰ গাইজনী গৰম হোৱাৰ লক্ষণটো মই অকমান সবে জানে বহুত মানুহে জানে গাইজনী গৰম হোৱাৰ এনেকুৱা লক্ষণ গাইজনী গৰম হ'লেহে আপুনি বেজি দিব পাৰিব গৰম হোৱাৰ লক্ষণটো হ'ল গৰুজনী হেম্বেলিয়াই খুব এজনী বেলেগ এজনী গৰুৰ ওপৰত জপিয়াই উঠিব খোজে গাখীৰ কমাই দিয়ে ঘনঘনকে পেচাব কৰে আৰু কি হয় এজনী গৰুৰ ওপৰত কেতিয়াবা এজনী গৰু উঠিব খোজে এই লক্ষণটো যেতিয়া পাব তাৰ ভিতৰত লোকেল গৰু হলে 8 ঘন্টাৰ বা 12 ঘন্টাৰ ভিতৰত আৰু যদি জাৰ্চি গৰু হয় বা ক্ৰছ গৰু যেটো হয় হেতু 12 ঘন্টাৰ বা 18 ঘন্টা তাক বেজি দিব লাগে আৰু আপোনাক আমি জনাব পৰা সুখী হৈছো যে ৰাইজে জানিব যে অসমৰ প্ৰত্যেকটো এই নেটৱৰ্ক সিস্টেমটো অসমৰ প্ৰত্যেকটো জিলাতে 33 খন জিলাৰ আমাৰ 17 টা আচলতে ফ্ৰজেন সিমেন্ট বেংক আছে frozen cement bankot aru ei liquid nitrogen tu amar cement rakhbo lage liquid nitrogen or amar hei hol -196 degree centigrade -196 degree centigrade borofor zero borofotke 176 degree minus tolot thake aru hetu ami continue koru Assam Livestock Development Agency pra hetu hol Axom Pashudhan Unnayan Abhikaran amar Khanapara ase tar pora ami gotei maintain kori thako I mean lockdown or period or bhitor to ami ei maintain 24/7 ami edu maintain kori asu aru jodi pohu sikitsok ejonok ba AIT ejonok AI technician ejonok jodi khobor die teti hale teo goi teo loge loge ghorot goi teo khomoy tu bisari lobo lokma agote kulu je local guru hole 8 ghontar ba 12 ghontar bhitor aru jersey ba cross guru hole 18 ghontar pa amar 12 ba 18 ghontar bhitor beji dibo aru beji to ebosor beji to mane ebai dibo lagibo ebai dibo jodi repeat kore tetia hole aito ami ta technique ase ami he bostu ami repeat kora ami kotha patim eta phone aise apnak swagotam janaisu amar onusthanar majole kune koise apuni hello hello kuni ase hello ha kokson eta wahan mo ase hi hi e boka ha kinwa अपना সংযোগ বিছিন্ন হইছে আমি আপনার কথাবোৰ আসলে ভালকৈ ধৰিব পৰা নাই আমাৰ ফোন লাইন খোলা আছে আপুনি পুনৰ ফোন কৰিব পাৰিব আমি পুনৰ আহিছো আলোচনা মাজলৈ এতিয়া মই দেৱ কুমাৰ বমনছলৈ আহিছো আৰু সদায় আপুনি এগৰাকী নিজে ব্যৱসায় আৰু ব্যৱসায়ীসকলক উৎসাহিত কৰি আহিছে আপোনাৰ যেটো হে মটিভেটৰ আপুনি সদায় হৈ আহিছে এজন লোকে যেতিয়া আগবাঢ়ি আহিবলৈ বিচাৰে আপুনি তাৰ ক্ষেত্ৰত সদায় সহায় কৰি আহিছে গতিকে এতিয়া আন মিল্ক ইউনিয়নৰ নিচিনাকে আমাৰ এই গাখীৰ যেটো দুগ্ধ উৎপাদনক আমি ব্যৱসায় ভিত্তিক লৈ যাবলৈ আমি কেনেকৈ আগবাঢ়িব লাগিব আমি কথা পাতিম এটো প্ৰশ্ন আমি উত্তৰ পাম কিন্তু তাৰ আগতে ফোন এটা লৈছো কোনে কৈছে আপুনি মই গল্পৰ পৰা কৈছো হয় হয় ককচন মই মানে আমাৰ ঘৰ গায় আছে মানে শিউৰি গায় আছে হয় এটা কিবা ইনজেকচন গৰুৰ পৰা আপুনি গেছে আচ্ছা মানে মানে আপোনাৰ কোনে এটাকে জন্ম হোৱা নাই যাতে মোটামুটি আপোনাৰ আহ্বান হৈছে আচ্ছা এটা ইনজেকচন গৰুৰ পৰা আপুনি যাচ্ছে আপনি তেখেতে কোৱা অৰ্থটো এনেকুৱা তেখেতে কৃত্ৰিম প্ৰজনন কৰিব পাৰিব নেকি যদি মই কলৈ আগতে লক্ষণখিনি এই লক্ষণখিনি দেখা পালে আপুনি ওচৰ পশু চিকিৎসালয়ৰ লগত যোগাযোগ কৰিব আৰু তাৰপৰা আপোনাক ডেফিনিটলি আপুনি মানুহ পাব আৰু তেখেতে আপোনাক AIT জনে তেওঁ আপোনাক বেজি দিয়াৰ ব্যৱস্থা কৰিব তেতিয়া আপুনি আপোনাৰ ঘৰতে এজনী 50% যদি আপুনি বেজি দিয়ে বেজি দিলে দেখিব জাৰ্চি আমাৰ যেটো সিমেন্ট থাকে সিমেন্ট 100% জাৰ্চি থাকে আৰু লোকেল গৰু জনীৰ 50 দুইটাৰে 50-50 হি আপোনাৰ F1 যেটো জেনাৰেশন তলৰ যেটো নেক্সট যেটো আপুনি সেৰি পাব এটো 50% জাৰ্সি প্ৰোডাক্ট পাবো গৰে ঘৰতে আপনি মানে তেও আজি তো উত্তৰ হেতু পাৰিব তেও পাৰিব তাৰ বাবে তেও ওচৰ পশু চিকিৎসা কেন্দ্ৰৰ লগত যোগাযোগ কৰিব লাগিব আচ্ছা ঠিক আছে এতিয়া মই আহিছো আপোনাৰ ওচৰলৈ প্ৰথমতে ক'ব লাগিব যে পৃথিৱী যেতিয়ালৈকে জীৱ থাকিব তেতিয়ালৈকে গাখীৰ থাকিব মানে গাখীৰ নাই তো জীৱ নাই মানে জীৱন নাই আৰু সেই হেতু আমাৰ উদ্দেশ্য আৰু অসমখন ইমান ধুনিয়া বিশেষকৈ জাৰ্সি গাই পালন নাইবা গো পালনৰ কাৰণে অসমত আমাৰ বহুত বেছি হাৰত এবান্ডন ঘাঁহ খেতি কৰিব পৰা আমাৰ জায়গা আছে আমাৰ ঠাই আছে আমাৰ মানুহবোৰ কামিলা হয় আৰু অলপকতে গোসাবিদাই কৈছে যে আমি গৰুক আমি ভগবান সদৃশ আৰু আমি গৰুৰ আমি পূজা কৰো গৌমাতাৰ পূজা কৰো আৰু আমি বহাগ বিহুত গৰুক পঘাডাল দি পেলাইহে আমি গামোচা লওঁ এনেকুৱা এটা সংস্কৃতিৰ আমাৰ এই অসম এটা আমি তৎক্ষণাত আমি ক'বলৈ আহিছো যে আমি গুৱাহাটীত আমি আমাৰ ব্যাপাৰখন কিমান ডাঙৰ হ'ব পাৰে আমাৰ গুৱাহাটীত খৰু ডাঙৰ হোক সবে এটা জগ এটাত লৈ আহিছে কিন্তু আমি না জানো তাত সেই গাখীৰখিনি কিমান মানে কিমান পিওৰ গাখীৰ আমি সেইটো সেৱন কৰিছো তাৰ কাৰণে আজিকালি বহুত ধৰণৰ ডুপ্লিকেট গাখীৰ ওলাইছে ইভেন ল্যাক্টোমিটাৰো ক'বাত ফেইল হৈছে গতিকে মই ভাবো যে সেই সৰু সৰু ধৰণৰ দাদা ককসনে সৰু সৰু ধৰণৰ এই আমাৰ সিতা জখলাৰ নিচিনা আমুলৰ নিচিনা সৰু সৰু এটা গ্ৰুপ হ'ব নোৱাৰে নেকি বাৰু এইটো আসলতে যদি তাৰমানে আমাৰ এটা প্ৰবলেমটো কেনেকুৱা জানে আমাৰ ফাৰ্ম বিলাকত আমাৰ গোহালিজনৰ গাই গৰু যেটো পালন পালক যিজন গোপালক জনে গাখীৰো খিৰাব খাঁ কাটিবও যাব দানাও দিব আৰু গাখীৰ বিক্ৰী কৰিব মানে অল ইন ওয়ান গটেখিনি কৰিব লাগিব আৰু আপুনি দেখিব আপুনি দুখ লাগিব দেখিলে মানুহজনৰ অৱস্থাটো হেই ৰাতিপুৱা 4টা বজাত উঠিছে আকৌ তেও দিনটো কিন্তু কাম কৰিছে অলমোস্ট 12টা বজালৈকে কাম কৰিছে এনেকুৱা কষ্টৰ বিনিময়ত গাখীৰ পাইছে আৰু মধ্যভোগীয়ে তাৰ গাখীৰত আমি এডালৰেট কৰি পেলাই গাখীৰটো বিক্ৰী কৰি আছে গতিকে যদি আমি এটা সিটা জখলা যেটো ব্যৱস্থা কৰিছে এটা অসমত মই জিমান দূৰ জানো সিটা জখলা হক পুৰবি হক 571 টা আমাৰ হেৰি আছে এনেকুৱা ডিসিএস আছে ডেইৰি কোঅপাৰেটিভ সিস্টেম আছে সোসাইটি আছে যে ডেইৰি কোঅপাৰেটিভ সোসাইটি বিলাক যদি আমি ৰিঅৰ্গেনাইজ কৰিব পাৰো আৰু যদি কৰি পেলাই আমি গাখীৰটো যদি তাতে ইলেক্ট্ৰমিটাৰ জুখি পেলাই গাখীৰটো লৈ নিব পাৰো ফাৰ্মাৰৰ পৰা ফাৰ্মাৰ পৰা লৈ যদি বিক্ৰী কৰি গাখীৰ ওটা মানে কি আমি গুজৰাটৰ যেটো সিস্টেম বা আমাৰ এটা সিটা জখলাৰ যেটো সিস্টেম কোঅপাৰেটিভত গাখীৰ বিলাক বিক্ৰী কৰি গাখীৰ বনাব গাখীৰ হৈ গল প্ৰস্তুত গাখীৰ প্ৰডাকচন হল গধূলি তেওঁলোকে বা মৰ্নিং আৰু ইভিনিং তেওঁলোকে গাখীৰ দিব তাৰ পাছত ফাৰ্মাৰৰ বিক্ৰী কৰাৰ কাৰণে হেডেক নাই কিন্তু আমাৰ ইয়াত হেডেকটো গটেই লৈছে এই ব্যৱস্থাটো যদি আমি চেঞ্জ কৰিব পাৰো তেতিয়া হলে আমাৰ আমি আসলে সাকসেসফুল হম এতিয়া হৈছে এটা আমি সেই ক্ষেত্ৰত গৈছে যে গুৱাহাটীত আমাৰ ইমানবোৰ ফ্ল্যাট আছে আমাৰ ইয়াত মাৰ্কেটখন আছে কাৰণে আজি আমুলৰ টেট্ৰা মিল্ক আছে আমাৰ ইয়াত মাৰ্কেট আছে কাৰণে গোহৰডনৰ গাড়ী গাখীৰ আহিছে আমাৰ গুৱাহাটীখনক সাধাৰণতে আমাৰ জোৰাবাটৰ কাখৰ সেই নেপালী সম্প্ৰদায়ৰ মানুহখিনিয়ে আমাক গাখীৰ দিছে কিন্তু সেই গাখীৰ আমি নাপাওঁ কিয় নাপাওঁ মিঠাই দোকানত যিবিলাক মিল প্ৰডাক্ট কেক হওক ৰসগোল্লা হওক বৰফি হওক এইবিলাক সব মিল প্ৰডাক্ট তাৰপৰে আমি সেইখিনি নাপাওঁগে আমাৰ এটা ভাল দৈ বুলি কলে আমি নাপাওঁ আৰু আমাৰ এনেও আমি আজিকালি খুব মানে প্ৰসিদ্ধ যে খৰবুগৰ দৈ বুলি কলে আজিও সাগে বহুতে জানে তাত মানে কি আছে তাত এটা আছে গুণানুগুণ ভাল তাত এনশিওর কৰে আটাইতকে ভাল গাখীৰ আৰু আমি যদি গুৱাহাটী বাখী যদি আমি আটাইতকে ভাল গাখীৰ দিব পাৰিম বুলি আমি এনশিওৰ কৰিব পাৰো আমাৰ যুৱসমাজে এই কাৰণে মই কৈছো যিসকল যুৱক ঘূৰি আহিছে এটা সৰু সৰু গোড হৈ পেলাই ব্যাংকত লোন দি আছে দাদা সৰু প্ৰজেক্টত 3 লাখ টকালে লোন দি আছে আৰু এটা কথা শিওৰ যে আপোনাৰ গৰু কেটাও ইনশিওৰ হৈ আছে গুটা কেটা গৰু ইনশিওর হয় আমি কথা পাতি মেটা ফোন লৈছো কোনে কৈছে আপুনি মই নন্দনাথ পূজাৰ পৰা কৈছো হয় মোৰ দুজনী গায় আছে এজনী মানে মা কাৰু সেউৰি সেউৰিজনীও এতিয়া আত্মা নমা হৈছে হয় প্ৰেগন্যান্ট হইছে আৰু মাক জনিয়ে মানে আপোনাৰ গাখীৰ দিয়ে আৰু আকৌ নেক্সট কৃত্ৰিম প্ৰজনন কৰাবলৈ আপোনাৰ প্ৰায় 2 বছৰৰ ওপৰ লাগি যায় আচ্ছা এতিয়া এটো বছৰে বছৰে কৰিব পাৰা না না আপুনি তেখেতে কোৱা কথাটো এনেকুৱা ধৰণৰ পোৱালিটো পালে পোৱালিটো এতিয়া আত্মা গাভিনী কিন্তু মাক জনি গাভিনী হোৱা নাই মই যিমান বুজি পাইছো আসলে এটো নহয় আসলে 60 ডেজ হোৱাৰ পাছত পোৱালি জন্মাৰ 60 দিন হোৱাৰ পাছতেই যদি আপোনাৰ গৰুজনী সেকেন্ড গৰম নহয় তেতিয়া হলে গৰম হোৱা বুলি কৈছিল আমাৰ লক্ষণ দেখায় এই যদি গৰম নহয় তেতিয়া হলে আপুনি ওচৰ পশু চিকিৎসকৰ লগত যোগাযোগ কৰক কাৰণ তাৰ ভিতৰত প্ৰবলেম হ'ব পাৰে কাৰণ কিউ জীৱ তাৰ বেমাৰ থাকিব পাৰে আৰু এই বেমাৰটো কাৰেকশন কৰিলে আপুনি ডেফিনেটলি তাৰ গৰুজনী গৰম হ'ব তেতিয়া বেছি দিওক আকৌ আপুনি পোৱালি পাব মানে 60 দিনৰ ভিতৰত 60 দিনৰ পাছত আপুনি 60 দিনৰ লগে 60 দিনৰ লগে বাট চাব লাগে 60 দিনৰ পাছত আমি আসলে বেছি দিয়াৰ ব্যৱস্থা কৰিম চেক কৰিবলে ব্যৱস্থা কৰিব লাগে এটা ঠিক আছে আমি কথা পাতি আছিলো যেহেতু আত্মনিৰ্ভৰশীল হ'বলৈ আমি কেনেকৈ গাই পালন কৰিব পাৰো গতিকে এতিয়া গাঁৱত হৰুকে যদি পালন কৰিব বিচাৰিছে যেটো লনৰ কথা ক'লে বা এনেকুৱা আসনি নিশ্চয় আছে গতিকে যদি কোনোবা লোকে কৰিব বিচাৰিছে বিজ্ঞান সন্মতভাৱে তেনে হলে গাঁৱে গাঁৱে এতিয়া প্ৰথম জুনে নতুনকে কৰিব বিচাৰিছে বা যি সকলৰ আছে তেওঁলোকে এতিয়া প্ৰথম কিমান টকাৰ প্ৰয়োজন হ'ব আৰম্ভণি কৰিবলৈ কেনেকৈ তেওঁলোকে আগবাঢ়িব স্যাৰ তেওঁলোকে আগবঢ়িবৰ কাৰণে তেওঁলোকৰ নিজৰ যিজনী গৰু আছে মই আগতেই কৈছো হেতু সহজ নিজৰ গৰুজনীক কৃত্ৰিম প্ৰজনন কৰা যদি ঘৰত পায় তেতিয়া হলে তেওঁ একদম মূলধন বেলেগে নালাগে আৰু কিন্তু যদি নহয় তেতিয়া হলে এজনী গৰু দাম বহুত আৰু এনেকুৱা সময়ত আপুনি বানপানীৰ সময়ত গৰুৰ ভেলুটো আপুনি কম পায় যেতিয়া মানুহবিলাকৰ তেতিয়া কি হয় গোধন হোক আপোনাৰ ছাগলী হোক এই সময়ত মানুহবিলাকৰ যেতিয়া পইচা দান হয় তেতিয়া বিক্ৰী কৰি দিয়ে এতিয়া এই সময়খিন গাখীৰ গৰুৰ দাম কমি যায় গতিকে এই যদি আপোনাৰ এনেকুৱা হয় তেতিয়া হলে আপুনি গৰুজনী নিজৰ গৰুটো কিনিব লাগিব আৰু তাৰ কাৰণে আপোনাৰ আসলতে কি হয় যদি স্কিমৰ কথা আপুনি যদি সুধে যে কেনেকুৱা ধৰণে মানুহে আগবাঢ়িলে পাব আজিকালি নতুন এটা কেচিচি লোনৰ কথা আহিছে এটো ভেটেৰিনাৰী ডিপাৰ্টমেণ্টৰ পৰা কেচিচি লোনৰ নাহে ডায়েৰী ডিপাৰ্টমেণ্টৰ পৰা কৰে যদি ডায়েৰী ডিপাৰ্টমেণ্টৰ পৰা হয় তেতিয়া হলে এই লোনটো পালে তেও আপ টু 1.6 লাখ লকে তেও ওয়েভ কৰে তেও লোনটো পইচা দিব না লাগে আৰু যেটো তেও গৱৰ্ণমেন্টৰ যেটো বেংকৰ যেটো ইন্টাৰেষ্ট আছে এই বেংকৰ ইন্টাৰেষ্টটো আপোনাৰ 2% কমি যায় আৰু যদি তেও যদি লেনাদনাখিনি ভাল হয় তেতিয়া হলে 3% লকে তেও কমাই দিব পাৰে আৰু এটা স্পেশাল ড্ৰাইভ এটা চলি আছে এই সময়ত 31st জুলাই ভিতৰত আপুনি বেংকৰ লগত যোগাযোগ কৰক যদি এটো তেতিয়া হলে আৰু এই ডিসিএস আমি যদি ডেইৰি কোঅপাৰেটিভ সোসাইটি থ্ৰুৰে গলে এটো সুবিধা বেছি পাব মানে ইয়া সময় হেমা 31 জুলাই 31 জুলাই ভিতৰত প্ৰথম যেটো স্টেপ দিছে তেওঁলোকে 31 জুলাই প্ৰজেক্ট ৰিপৰ্ট খিনি কেনেকে বনাও প্ৰজেক্ট ৰিপৰ্ট কাৰণে আমি পশু চিকিৎসালয়ৰ লগত যোগাযোগ কৰোঁ পশু চিকিৎসক বিলাক আছে আমাৰ গোটেই অসমৰ গোটেই এন্টায়াৰ সবতে আছে মানে ৰেডিমেড পশু চিকিৎসালয়ৰ আমাৰ যিকোনো তেখেতক ৰেডিমেড নহয় তেখেতক ক'লে কিমান টকাৰ লোন ল'ব তেখেতক ক'লে তেখেতে বেংকৰ লগত তেওঁ বেংকেটো গোটেই বস্তু চাই ল'ব নহয় কিমান টকা দিব পাৰে কি কৰিব তেটো সেই সময়ত পশু চিকিৎসকৰ লগত যোগাযোগ কৰিলে মিনিমাম কেইজনৰ আৰম্ভ কৰিলে মিনিমাম আচলতে দুজনী বা তিনিজনীৰ পৰা আৰম্ভ কৰিলে বেটাৰ হয় কাৰণ এজনী গৰুত ইমান লাভ নাপায় দুজন তিনজন হলে লাভ পাব গতিকে হেতু কৰক আৰু আমাৰ জিলা বিষয়াৰ পৰা আপুনি যদি এইখন স্কিমখন যদি আপুনি ডিসিএছৰ পৰা না যায় তেৰে জিলা বিষয়াৰ লগত যোগাযোগ কৰি আপুনি যদি ট্ৰেনিং থাকিলে তো ট্ৰেনিং যদিও নাই জিলা বিষয়াৰ পৰা যদি এই ফৰ্মটো লৈ আনে তেতিয়া হলে আপুনি নাবাৰ্ডৰ পৰা সাবসিডি পাব পাৰে এনেকুৱা ট্ৰেনিং অপশিক্ষণৰ ব্যৱস্থা আছে নেকি ট্ৰেনিংৰ ব্যৱস্থা আছে প্ৰশিক্ষণৰ ব্যৱস্থা আছে সময় জিলা ভিত্তিক প্ৰশিক্ষণ বিলাক দিয়া হয় আৰু সেই সময় জিলা বিষয়াৰ লগত বা পশু চিকিৎসকৰ লগত যদি যোগাযোগ ৰাখে তেতিয়া হলে সেই প্ৰশিক্ষণ বিলাক তেখেতসকলে মানে বছৰকত কেটামান ট্ৰেনিং হয় বছৰকত আপোনাৰ সেন্ট্ৰেলি আমাৰ খানা পাৰটো হয় তেনেকুৱা এটা হয় আৰু বহুত দুমা তিনি মাহৰ মুৰমুৰে ট্ৰেনিং খিনি হৈ থাকে আৰু সেইখিনি তেওঁলোকে পশু চিকিৎসকৰ আমাৰ কিছুমান প্ৰবলেমো আছে এটা বানপানী হিলেটো সময়ত আমাৰ নোৱাৰিব গতিকে এনেকুৱা সময়খিনিত আপুনি আমি অসৰ পশু চিকিৎসকৰ লগত যোগাযোগ কৰক আৰু জিলা পশু পালন বিষয় আছে ইনফৰমেশন সেন্টাৰ নে ডিস্ট্ৰিক্ট আমাৰ ভেটেৰিনাৰী অফিচাৰ যিজন আছে ডিস্ট্ৰিক্ট লগত যোগাযোগ কৰক আমি কথা পাতিম আৰু সাধাৰণতে এটা আনুমানিক ধন ৰাখি কিমান প্ৰয়োজন হ'ব আমি তেমতে যিখিনি কৈছে বা লোনৰ ব্যৱস্থা আছে তথাপিতো আনুমানিক ধন ৰাখি কিমান প্ৰয়োজন হ'ব আপুনি যদি আত্মনিৰ্ভৰশীল হ'ব বিচাৰিছে এই বিষয়ে গতিকে আমি এটা আপোনালোকক দেখাব বিচাৰিছো ধন ৰাখি আপোনালোকে দেখিলে কিমান মান আপোনালোকৰ প্ৰয়োজন হ'ব পাৰে মিনিমাম যিখিনি উপাৰ্জন কৰা বা যিখিনি আপোনালোকৰ উপাৰ্জন হ'ব বা যিখিনি আপোনালোকে ভৰিব লাগিব যিখিনি খৰচ হ'ব সেই গুটি কথাখিনি আপোনালোকে দেখিবলৈ পালে এতিয়া যদি বিজ্ঞানসন্মতভাৱে কেনেকৈ আগবাঢ়িব সেইখিনিও ইতিমধ্যে কৈছে গতিকে তেওঁলোকে যদি এই অনুষ্ঠানটো চাই যোগাযোগ কৰিব বিচাৰে তে কিবা এনেকুৱা নাম্বাৰ আছে নেকি য'ত যোগাযোগ কৰিলে তেওঁলোকে কিবা উপকৃত হ'ব বা সমস্যাৰ সমাধান লাভ কৰিব হয় আমাৰ আছে কল চেণ্টাৰ এটা আছে কল চেণ্টাৰৰ নাম্বাৰটো তেখেতলোকে নোট কৰি ল'ব পাৰে 1962 হয় এটো কল চেণ্টাৰৰ নাম্বাৰ আৰু সেকেন্ড নাম্বাৰ আছে 1800 345 3570 আৰু বাকী ৰাইজৰ গেটাতে কৈছো আমাৰ কল চেণ্টাৰ এটা আছে কল চেণ্টাৰত আপুনি যোগাযোগ কৰিব পাৰে 1962 1962 এটো আপুনি মনত ৰাখক আৰু লিখি লওক আপোনালোকে 1800 345 3570 ইয়াত যদি আপুনি যিকোনো আপুনি কোৱেশ্চন আপুনি খুদিব পাৰে আৰু এটো সদায় খোলা থাকে সানডে বুলিও নহয় এই কোভিডৰ কাৰণে পিছে সানডেটো বন্ধ আজি বন্ধ আছে মছৰেবলি কিন্তু এনেই আমাৰ সদায় ডেইলি আপোনাৰ অফিচ টাইমতো খোলা থাকে গতিকে আপোনালোকে তেখেত এইটো নাম্বাৰত যোগাযোগ কৰিব পাৰিব তেতিয়া আপোনালোকে যিকোনো দিহা আপোনালোকে ল'ব পাৰে গতিকে এইটো হলে তেওঁলোকৰ সুবিধা হ'ব কাৰণ হয়তো এতিয়া তেওঁলোকে ফোন নাপাবও পাৰে সকলো কথা সুধিবলৈ গতিকে এতিয়া যদি তেওঁলোকে বিজ্ঞানসন্মতভাৱে আগবাঢ়ে অধিক গাখীৰ উৎপাদনৰ কাৰণে তেওঁলোকে কেনেকৈ কি কৰিব অধিক গাখীৰ উৎপাদনৰ কাৰণে তেখেতসকলে চাওক আমাৰ আগতেই কৈছো যেখিনি দানা পানীৰ কথা আছে গতিকে দানাটো আপুনি সুখম দানা মই এখন স্কিমখনত দিয়া আছে দানাখিনিৰ কথা 3 কেজিকে এজনী গৰুক দানা লাগে দানা আৰু ঘাঁহটো তেখেতসকলে নিজে বনাই ল'ব লাগিব নিজে প্ৰস্তুত কৰি ল'ব পাৰে আৰু যিবিলাক ঘাঁহ আমাৰ আচলতে গোটেই 12 মাহে ঘাঁহ কিছুমান পায় যে পেৰিনিয়েল ঘাঁহ বুলি কয় সেই ঘাঁহবিলাক যেনে গিনি পাৰা নেপিয়াৰ হাইব্ৰিড নেপিয়াৰ এইবিলাকৰ পৰা ঘাঁহৰ পৰা কি হয় আমি এটা ফোন লৈ লৈছো কথা পাতিম কোনে কৈছে আপুনি হয় মই তেজপুৰৰ পৰা কৈছো ৰুবুলনাথে কৈছো হয় মানে আপোনাৰ মোৰ গাত আপোনাৰ দুজনী আছে এজনী আপোনাৰ অনা 3 বছৰ হৈ গল হয় তো কেউৰি আছিলা আপোনাৰ গাই যদি গৰম হয় বেজি মাৰো ৰখা নাই আপোনাৰ এটো ৰিপিট বুলি কয় ৰিপিট কৰি বাৰে বেজি দি থাকে কিন্তু বাৰে ৰিপিট হৈ থাকে কনসেপ্ট কৰা নাই কোটিকে এটো আপোনাৰ এজন অভিজ্ঞ পশু চিকিৎসকৰ লগত যোগাযোগ কৰক তেজপুৰত আছে ভাল পশু মই তাহম তেজপুৰতে চাকৰি কৰিছিলো তেজপুৰত ভাল পশু চিকিৎসক আছে তেখেতসকলৰ যোগাযোগ কৰক আৰু যোগাযোগ কৰি আপুনি এই চিকিৎসাটা কৰিব লাগিব বাৰে বেজি দি নাথাকিব দুবাৰ বেজি দিয়াৰ পাছত যদি আপোনাৰ থাৰ্ড টাইম যদি আকৌ ৰিপিট হয় তেতিয়া লগে আপোনালোকে এটো চেক কৰক দুবাৰ হোৱাৰ পাছতে আপুনি পশু চিকিৎসকৰ লগত যোগাযোগ কৰি হয়তো ভিতৰত এন্টিবায়োটিক ওয়াজ দিব লাগে মেডিসিন দিব লাগিব পাৰে হয়তো তাৰ গৰুজনীৰ কিছুমান মাইক্ৰ মিনাৰেলস কিছুমান ডেফিসিয়েন্সি থাকে মাইক্ৰ মিনাৰেলস হয়তো দিব লাগিব পাৰে বা আপোনাৰ যদি পৰিপুষ্টিৰ ক্ষেত্ৰত যদি আপোনাৰ তেখেতৰ যদি অভাৱ হৈ আছে সেই পৰিপুষ্টিখিনি মিটাপ কৰিব লাগিব But I can equally have need a local position of over. It a boat of Hunipola as a Bemar who say Bemaraza Kosha. What a technique and a Gomaraza Abuni Gompabo, Zevane FMD, Barikar Ahilea for food and disease Soboka Soboka Bemar Huipelai, India Hardball Cup, after 7 after Hardball Cup, after 20,000 crores. 20,000 crores of Narcodan, Bokudan. No, but Mogozo Soboka Bematu insurance or under to cover his hoina. No insurance under Hoi, the government of India, Saketazua, animal to Soboka, the Mukabodia, Kize Nicola, Zua, Unus, Abni Fukiobo, Prime Minister, Amar Honmanio, Amar Prohan Montri Dangoria. আমার একটা লঞ্চ কৰিছে এটো হল এনিমেল ডিজিজ কন্ট্ৰোল প্ৰোগ্ৰাম এটা কৰিছে অল সামত আৰু এই এনিমেল ডিজিজ যেটো প্ৰোগ্ৰাম ন্যাশনাল এনিমেল ডিজিজ কন্ট্ৰোল প্ৰোগ্ৰাম এনডিসিপি এই প্ৰোগ্ৰামৰ আন্ডাৰত জুৱা সেপ্টেম্বৰ মাহত জুৱা বছৰ সেপ্টেম্বৰ মাহৰ 11 তাৰিখে এটা প্ৰগ্ৰাম ইনগ্ৰেচন কৰিছে য'ত এফএমডি আৰু ব্ৰুসেলোসিস ব্ৰুসেলা বুলি বেমাৰ হয় বাৰে বাৰে বাচ্চা পেলাই থাকে এই বেমাৰটো কন্ট্ৰোল কৰাৰ কাৰণে আপোনাৰ 2025 চনলৈকে 5 বছৰৰ কাৰণে বিনামূলীয়াকৈ প্ৰত্যেকটো এনিমেলক বেজি দিয়াৰ ব্যৱস্থা কৰিব আৰু টাৰ্গেট হ'ল 2025 লৈকে এই ভ্যাকসিনেশনটো কৰিব আৰু 2013 ৰ ভিতৰত অসমৰ পৰা এটো ইন্ডিয়াৰ পৰা ভাৰতবৰ্ষৰ পৰা এটো ইৰাডিকেট কৰিব গতিকে এই সুবিধাটো আপোনালোকে সবে লব পাৰিব আৰু আহিব আমাৰ প্ৰগ্ৰাম আৰম্ভ কৰা কথা আছিল কিন্তু এতিয়া এই কোভিডৰ কাৰণে হোক বা সোয়াইন ফিভাৰ চলি আছে সোয়াইন ফিভাৰৰ প্ৰগ্ৰামৰ কাৰণে এই পৰ্যন্ত অলপ পিছু আছে কিন্তু ফ্ৰি ভ্যাকসিনেশনৰ কাম আৰম্ভ হ'ব গতিকে হেতু লৈ চিন্তা কৰিব লগা নহয় আৰু হওক আপোনাৰ এটা বেমাৰ হয় যেনে মই আৰু এটা কৈছো যে লোকসান হয় কেনেকুৱা বেমাৰ আপুনি বেমাৰ আমাৰ সময় কম যেহেতু কিন্তু যেহেতু আপুনি নাম্বাৰটো দিছে টল ফ্ৰি নাম্বাৰটো তেওঁলোকে যোগাযোগ কৰিব পাৰিব আৰু বহুত বহুত ধন্যবাদ মই ভাবো আজি যি সকল গোপালত কৰি আছে বা যি সকলে কৰিব বিচাৰে তেওঁলোকে যথেষ্ট উপকৃত হ'ব পুনৰবাৰ ধন্যবাদ জনাইছো আৰু আমাৰ এই অনুষ্ঠানৰ পৰা বিদায় লৈছো নমস্কাৰ চেঞ্জ কৰিবলৈ গৈছিলো